নমস্কাৰ অসমীয়া সাজপাৰৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ ধুনীয়া ধুনীয়া মেখেলা চাদৰ কালেকশ্যন লৈ আজি আকৌ আহিছোঁ আপোনালোকৰ মাজলৈ গতিকে স্কিপ নকৰাকৈ ভিডিঅ'টো সকলোৱে শেষলৈকে চাব আৰু যদিহে মোৰ ভিডিঅ'টো চাই ভাল পায় আপোনালোকে এটা লাইক কৰিবলৈ নাপাহৰিব আৰু নতুনকৈ যিসকলে মোক চাই আছে তেওঁলোকে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি লয় কাষতে থকা বেলাইকণটো প্ৰেছ কৰি অল কৰি থ'ব তেতিয়াহে মই দিয়া কালেকশ্যনসমূহ আপোনালোকে প্ৰথমতেই চাবলৈ পাব আৰু ধুনীয়া ধুনীয়া কাপোৰসমূহ আপোনালোকে প্ৰথমতেই বুক কৰি নিজৰ কৰি ল'ব পাৰিব তেতিয়াহ'লে ব'লক দেৰি নকৰি আজি কালেকশ্যনসমূহৰ মাজলৈ যাওঁ আজি আপোনালোকক দেখুৱাম প্ৰথমতে খুব বেছি ধুনীয়া এযোৰ পিয়'ৰ টচৰ যোৰা মিচিং ডিজাইনত বনোৱা হৈছে কাপোৰযোৰ আমাৰ ঘৰতে বোৱা এযোৰ পিয়'ৰ টচৰ যোৰা হ'ব চাওক এইযোৰ ৰঙা আৰু কলাহূতাৰে ফুল কৰা আছে কাপোৰযোৰত যথেষ্ট ধুনীয়া এযোৰ মেখেলা চাদৰ কাপোৰযোৰ মই মেলি দেখুৱাইছোঁ আপোনালোকক এইখন প্ৰথমতে চাদৰখন চাওক খুব বেছি হেভিকৈ আঁচলৰ কামটো কৰা আছে চাওকচোন চাদৰখনত এনেকৈ মিচিঙৰ বিচনী ডিজাইনটো বাছি দিয়া হৈছে তিনি লাইন বচা হৈছে যথেষ্ট ডাঙৰকৈ আছে কাপোৰযোৰৰ মাজত বুটা দিয়া হোৱা নাই ব্ৰকেট ডিজাইনত কাপোৰযোৰ ৰখা হৈছে চাওক এয়া কিমান বেছি ধুনীয়া এযোৰ পিয়ৰ ৰসৰ যোৰা চাওক ব্লেক টছেৰে বনোৱা হৈছে আৰু যথেষ্ট দীঘল বহল সকলো চাইজৰ মানুহেই পিন্ধিব পাৰিব কাপোৰযোৰ এইকেইটা আহিব কাপোৰযোৰৰ চাইডপাৰীকেইটা চাওকচোন কিমান বেছি ধুনীয়াকৈ বনোৱা হৈছে আৰু কাপোৰৰ কোৱালিটি যথেষ্ট ধুনীয়া হ'ব আপোনালোকে নিশ্চিন্ত মনে ল'ব পাৰিব আমাৰ পৰা আমাৰ কাপোৰৰ কোৱালিটি এনেও বহুত বেছি ধুনীয়াই হয় যিসকলে আগত লৈছে তেওঁলোকে জানে আমাৰ কাপোৰৰ কথা এইখন আহিব মেখেলাখন চাব এইখন মেখেলাখন খুব বেছি ধুনীয়া এযোৰ মিচিং ডিজাইনৰ মেখেলা চাদৰ লগত থাকিব এইটো ব্লাউজৰ পিচটো এইটো আহিব ব্লাউজৰ পিচটো ব্লাউজৰ পিচটোৰো হাতত এনেকৈ এটা ডাঙৰকৈ পাৰি দিয়া হৈছে চাওক এই কাপোৰযোৰ আমাৰ এগৰাকী ক্লায়েণ্টে অৰ্ডাৰ কৰিছিলে তেওঁৰ কাৰণে বনাইছোঁ আপোনালোকেও যদি এনেকুৱা ধৰণৰ কাপোৰ আমাক অৰ্ডাৰ কৰিব বিচাৰে বোৱাব বিচাৰে আপোনালোকে অৰ্ডাৰ কৰিব পাৰে আমি আপোনালোকে দিয়া ডিজাইনমতে বনাই দিয়াৰ চেষ্টা কৰিম এই কাপোৰ এইটো ডিজাইনতো যদি আপোনালোকে ল'বলৈ বিচাৰে আমাৰ লগত যোগাযোগ কৰিব আমাৰ নাম্বাৰ স্ক্ৰীণতে দিয়াই আছে নাইন ফ'ৰ জিৰ' ওৱান থ্ৰী ফ'ৰ নাইন জিৰ' থ্ৰী ওৱান নাইন ফ'ৰ জিৰ' ওৱান থ্ৰী ফ'ৰ নাইন জিৰ' থ্ৰী ওৱান এই নাম্বাৰটোত আপোনালোকে কল অথবা হোৱাটছআপ কৰি আমাৰ লগত কাপোৰসমূহ বুকিঙৰ বাবে যোগাযোগ কৰি ল'ব পাৰিব তাৰ পাছতে এইখন চাব পিয়'ৰ টচৰ কেচ বচা মেখেলা এয়া খুব ধুনীয়াকৈ বচা আছে কেচটো চাওকচোন মই ওচৰৰ পৰা দেখুৱাইছোঁ এয়া ব্লেক টচেৰে বনোৱা হৈছে মেখেলাখন পিয়ৰ টচৰ হ'ব এয়া চাওক এয়া এই মেখেলাখন যদি আপোনালোকৰ ভাল লাগিছে স্ক্ৰীণশ্বটটো লৈ আমাৰ লগত যোগাযোগ কৰিব প্ৰাইজ আহিব টুৱেণ্টি ফ'ৰ হাণ্ড্ৰেড ৰুপিজ কেৱল মাত্ৰ চৌবিছশ টকাত থাৰ্টি এইট পানাৰ এখন পিয়'ৰ টচৰ মেখেলা কেঁচবচা আপোনালোকে আমাৰ পৰা ল'ব পাৰিব যদিহে পচন্দ হৈছে দেৰি নকৰিব স্ক্ৰীণশ্বটটো লৈ আমাৰ লগত যোগাযোগ কৰিব এইবাৰ দেখুৱাম কেঁচা পাট কটনৰ এযোৰ মেখেলা চাদৰ চাব হেভিকৈ কাম কৰা কেঁচাপাত কটনৰ খুব বেছি ধুনীয়া এযোৰ মেখেলা চাদৰ মাটিশালত বোৱা কেঁচাপাত কটনৰ যোৰা হ'ব আমাৰ ঘৰতে বোৱা কাপোৰ এইবোৰ এইখন চাদৰখন চাব এয়া চাওক চাদৰখন কিমান বেছি ধুনীয়া চাওক ৰঙাত হালধীয়া আৰু গোলপীয়াৰে এনেকৈ ফুল বাচি দিয়া হৈছে আৰু ওপৰলৈ এনেকৈ ডাঙৰকৈ এলাইন গোটা দিয়া হৈছে আৰু চাদৰখনৰ গোটেই গাতে চাওক এনেকৈ মাল্টি কালাৰত মাখি গোটা বাছি দিয়া হৈছে ঘন ঘনকৈ যথেষ্ট ধুনীয়া আৰু যথেষ্ট দীঘল বহল ৰেড কালাৰত আছে মাটিশালত বোৱা কেঁচা পাতৰ মেখেলা চাদৰ চাওক এইকেইটা আহিব চাদৰখনৰ চাইড পাৰি কেইটা চাব এয়া এইকেইটা চাওক চাইটপাৰীকেইটাও মাল্টিকালাৰত কৰা আছে কিমান বেছি ধুনীয়া চাওক বিয়াবিলাকত আপোনালোকে এই কাপোৰযোৰ পিন্ধিবৰ বাবে খুবেই বেছি ভাল পাব যথেষ্ট দীঘল বহল খুব বেছি ধুনীয়া এযোৰ কেঁচা পাত কটনৰ মেখেলা চাদৰ হ'ব এয়া চাব লগত থাকিব এইখন মেখেলাখন এইখন চাওক মেখেলাখন মেখেলাখনো যথেষ্ট ধুনীয়াকৈ কাম কৰা হৈছে কামবিলাক যথেষ্ট মিহিকৈ কৰা হৈছে ফুলৰ কামবিলাক খুব বেছি ধুনীয়া চাওক এয়া লগত থাকিব কাপোৰযোৰৰ ব্লাউজৰ পিচটো এইটো আহিব ব্লাউজৰ পিচটো ব্লাউজৰ পিচটো পাৰি এটা চাদৰখিনি পাৰিৰ লগতে দিয়া আছে আপোনালোকে হাতত পাৰিটো লগাই চিলাই ল'ব পাৰিব যথেষ্ট ধুনীয়া এযোৰ কেঁচাপাট কটনৰ মেখেলা চাদৰ এই কাপোৰযোৰ যদি আপোনালোকৰ ভাল লাগিছে স্ক্ৰীণশ্বটটো লৈ পেলাই আমাৰ লগত যোগাযোগ কৰিব এই কাপোৰযোৰৰ প্ৰাইচ আহিব থাৰ্টি চেভেন হাণ্ড্ৰেড ৰুপিজ কেৱল মাত্ৰ সাতত্ৰিছশ টকাত ইমান বেছি ধুনীয়া এযোৰ কেঁচাপাট কটনৰ মাটিশালত গোৱা মেখেলা চাদৰ আপোনালোকে পাই আছে যদিহে পচন্দ হৈছে অকণমানো দেৰি নকৰিব স্ক্ৰীণশ্বট সোনকালে সোনকালে আমাৰ লগত যোগাযোগ কৰিব আৰু এযোৰ আছে চাব কেঁচাপাট কটনৰ এইযোৰ হৈছে চাওক মুগা কালাৰত এনেকৈ ফুলটো বনোৱা হৈছে আৰু ওপৰলৈ চাওক কিমান বেছি ডাঙৰকৈ এটা ভূটা দিয়া আছে চাওকচোন এয়া মাল্টিকালাৰত কৰা হৈছে ব্লেক য়েল্ল' হোৱাইট ব্লু এনেকৈ কৰা হৈছে যথেষ্ট ধুনীয়াকৈ কৰা হৈছে কেঁচাপাট কটনৰ মেখেলা চাদৰ হ'ব আৰু চাদৰখনৰ গাত চাব এয়া মাখি বুটা দিয়া হৈছে খুব বেছি ধুনীয়া চাওক এইকেইটা হ'ব চাদৰখনৰ চাইটপাৰিকেইটা চাব এয়া এইকেইটা হ'ব চাইটপাৰিকেইটা চাইট পাৰিকেইটা খুবেই বেছি ধুনীয়া আৰু লগত থাকিব মেখেলা আৰু ব্লাউজৰ পিচটো এইখন আহিব মেখেলাখন চাওক মেখেলাখনতো যথেষ্ট ডাঙৰকৈ ফুলৰ কাম কৰা হৈছে যিসকলে হেভিকৈ কাম কৰা কাপোৰ বিচাৰি আছিলে তেওঁলোকে আমাৰ লগত যোগাযোগ কৰিব এয়া চাওক আৰু লগত থাকিব এইটো ব্লাউজৰ পিচটো এইটো হ'ব ব্লাউজৰ পিচটো চাওক এয়া খুব বেছি ধুনীয়া মাটিশালত বোৱা কেঁচা পাট কটনৰ এযোৰ মেখেলা চাদৰ এই কাপোৰযোৰ আজি আপোনালোকে আমাৰ পৰা ল'ব পাৰিব থ্ৰী থাউজেণ্ড ছেভেন হাণ্ড্ৰেড ৰুপিজত কেৱল মাত্র সাতত্ৰিছশ টকাত ইমান বেছি ধুনীয়া এযোৰ কাপোৰ আপোনালোকে পাই আছে যদিহে পচন্দ হৈছে অকণমানো দেৰি নকৰিব স্ক্ৰীণশ্বটটো লৈ আমাৰ লগত যোগাযোগ কৰিব ইয়াৰ পাছতে দেখুৱাইছোঁ নুনী কটনৰ এযোৰ মেখেলা চাদৰ চাওক ব্লেক কালাৰত আছে কাপোৰযোৰ আৰু পাৰ্পল আৰু হোৱাইটেৰে ফুল বচা আছে যথেষ্ট ধুনীয়া এযোৰ নুনী কটনৰ মেখেলা চাদৰ ড্ৰাই কৰা নুনী কটনৰ যোৰা হ'ব এইযোৰ এয়া চাওক কিমান বেছি ধুনীয়া চাওকচোন এইখন চাদৰখন এনেকৈ পাৰ্পল আৰু হোৱাইটত কাম কৰা আছে আৰু মাজত চাওক কিমান বেছি ধুনীয়াকৈ বুটা দিয়া আছে কাপোৰযোৰত নুন কটনৰ যোৰা এই যোৰাসমূহ আপোনালোকে সকলো ছিজনতে পিন্ধিব পাৰে নুনী কটনৰ যোৰাসমূহ গৰম ঠাণ্ডা বুলি কথা নাই সকলো ছিজনতে পিন্ধিব পাৰে আৰু এইযোৰটো আৰু বেছি ধুনীয়া ড্ৰাই কৰা নুনী যোৰা হ'ব লগত থাকিব এইখন মেখেলাখন চাওক এইখন মেখেলাখন খুব বেছি ধুনীয়া একেবাৰে নতুন ডিজাইনৰ নুনী কটনৰ এযোৰ মেখেলা চাদৰ লগত থাকিব এইকেইটা চাদৰখনৰ চাইড পাৰীকেইটা চাওক এইকেইটা চাইটবাৰীকেইটা আৰু এইটো আহিব ব্লাউজৰ পিচটো এইটো আহিব ব্লাউজৰ পিচটো খুব বেছি ধুনীয়া এযোৰ নুনী কটনৰ মেখেলা চাদৰ এই কাপোৰযোৰ যদি আপোনালোকৰ ভাল লাগিছে স্ক্ৰীণশ্বটটো লৈ আমাৰ লগত যোগাযোগ কৰিব এই কাপোৰযোৰ আপোনালোকে আমাৰ পৰা ল'ব পাৰিব টুৱেণ্টি টু হাণ্ড্ৰেড ৰুপিজত কেৱল মাত্ৰ বাইশ টকাত ইমান বেছি ধুনীয়া এযোৰ মেখেলা চাদৰ পাই আছে যদিহে পচন্দ হৈছে অকণমানো দেৰি নকৰিব স্ক্ৰীণশ্বটটো লৈ আমাৰ লগত যোগাযোগ কৰিব এইবাৰ দেখুৱাইছোঁ ষ্টেবুল কটনৰ এযোৰ মেখেলা চাদৰ চাওক ব্লু কালাৰত আছে কাপোৰযোৰ খুব বেছি ধুনীয়া একেবাৰে নতুন ডিজাইনৰ এযোৰ ষ্টেবুল কটনৰ মেখেলা চাদৰ হ'ব এইখন চাদৰখন হ'ব চাওক এইখন চাদৰখন আহিব কপাৰ গুণাৰে কাম কৰা আছে আৰু মাজত হোৱাইটেৰে মিনা কৰা আছে চাওক কাপোৰযোৰ এয়া এয়া চাওক কপাৰ গুণাৰে এনেকৈ মিহি মিহিকৈ ফুল গড়া আছে আৰু মাজত হোৱাইটেৰে মিনা কৰা আছে খুব বেছি ধুনীয়া ষ্টেবুল কটনৰ এযোৰ মেখেলা চাদৰ আৰু চাদৰখনৰ মাজভাগত চাওকচোন এনেকৈ ডাঙৰ ডাঙৰকৈ এটা বুটা বচা হৈছে খুব বেছি ধুনীয়া চাওক গুণা আৰু হোৱাইটেৰে বচা হৈছে বুটাটো এয়া কাপোৰৰ কোৱালিটি ক'বই নালাগে যথেষ্ট ধুনীয়া ষ্টেবল কটনৰ মেখেলা চাদৰসমূহ ডেইলি যিসকল মহিলাই মেখেলা চাদৰ পিন্ধি পেলাই ওলাই যায় তেওঁলোকৰ কাৰণে বেছি সুবিধাদায়ক কাৰণ কাপোৰযোৰ ধুই দিও আপোনালোকে ইস্ত্ৰি নকৰাকৈ পিন্ধি যাব পাৰে খুব বেছি ধুনীয়া হয় চাওক ৰাফ ইউজৰ কাৰণে ধুনীয়া হয় কাপোৰযোৰ এইকেইটা আহিব চাদৰখনৰ চাইড পাৰি কেইটা লগত থাকিব এইখন মেখেলাখন এইখন মেখেলাখন হ'ব চাওক খুব বেছি ধুনীয়াকৈ কাম কৰা আছে তলটো যথেষ্ট ডাঙৰকৈ কৰা আছে আৰু প্ৰায় আঁঠুৰ ওপৰলৈকে এনেকৈ ডাঙৰ ডাঙৰকৈ বুটা বাচি দিয়া হৈছে এয়া চাওক এইটো আহিব ব্লাউজৰ পিছটো ব্লাউজৰ পিচটো চিম্পুল হাতত এটা এনেকৈ পাৰি দিয়া থাকিব এই কাপোৰযোৰ যদি আপোনালোকৰ ভাল লাগিছে আমাৰ পৰা ল'ব পাৰিব ফৰ্টিন হাণ্ড্ৰেড ৰুপিজত কেৱল মাত্ৰ চৈধ্যশ টকাত এই ধুনীয়া কাপোৰযোৰ আজি আপোনালোকে আমাৰ পৰা পাই আছে যদিহে পচন্দ হৈছে অকণমানো দেৰি নকৰিব স্ক্ৰীণশ্বটটো লৈ ৰাখিব আৰু আমাৰ লগত যোগাযোগ কৰিব এইবাৰ দেখুৱাম চেমি ঘিচাৰ কেইযোৰমান মেখেলা চাদৰ চেমি ঘিচাৰ হেণ্ড এম্ব্ৰইডাৰী কৰা কাপোৰ হ'ব এইবিলাক চাওক এয়া যথেষ্ট ধুনীয়া চেমি ঘিচাৰ মেখেলা চাদৰ হাতেৰে কাম কৰা হয় এইবিলাক চাওক হেণ্ড এমব্ৰইডাৰী হয় এইখন চাদৰখন হ'ব প্ৰথমতেই প্ৰথমতে এইখন চাব চাদৰখন চাওক কিমান বেছি ধুনীয়াকৈ কাম কৰা আছে এয়া আচলটো তেনেকৈ হাতেৰে কাম কৰা আছে আৰু এইটো চাওক এইটো পাৰ পেণ্টটো এয়া চাওকচোন কিমান বেছি ধুনীয়া লাগিছে সম্পূৰ্ণ হাতেৰে কৰা এযোৰ মেখেলা চাদৰ আৰু চাদৰখনৰ চাওকচোন এয়া গোটেই গাতে এনেকৈ এম্ব্ৰইডাৰী কৰা হৈছে এয়া আৰু পাৰিটো চাওক এয়া কিমান বেছি ধুনীয়া চাওকচোন চেমি গিচাৰ মেখেলা চাদৰ হ'ব হাতেৰে কাম কৰা যথেষ্ট ধুনীয়া একেবাৰে মাৰ্কেটত নতুন ডিজাইনৰ কাপোৰ এইবিলাক আপোনালোকে ল'ব পাৰিব আমাৰ পৰা চাওক এইখন মেখেলাখন আহিব এয়া যথেষ্ট দীঘল বহল সকলো চাইজৰ মানুহে পিন্ধিব পাৰিব ঘিচা এম্ব্ৰইডাৰী যোৰা হ'ব এইবিলাক লগত থাকিব এইটো ব্লাউজৰ পিচটো চব এইটো ব্লাউজৰ পিচটো ব্লাউজৰ পিচটোৰো হাতত এনেকৈ এটা পাৰি দিয়া থাকিব এই কাপোৰযোৰ আপোনালোকে আমাৰ পৰা ল'ব পাৰিব ছিক্সটিন হাণ্ড্ৰেড ৰুপিজত কেৱল মাত্ৰ ষোল্লশ টকাত এই কাপোৰযোৰ আপোনালোকে আমাৰ পৰা পাই আছে যদিহে পচন্দ হৈছে দেৰি নকৰিব স্ক্ৰীণশ্বটটো লৈ আমাৰ লগত যোগাযোগ কৰিব এইযোৰ এযোৰ আছে চাব এয়া চাওক য়েল্ল' কালাৰত আছে কাপোৰযোৰ এয়া চাওক কিমান বেছি হেভিকৈ কাম কৰা আছে চাওক আচলৰ কামটো এয়া যথেষ্ট ধুনীয়া হোৱাইট আৰু ৰেডেৰে এনেকৈ পাৰফিনটো বনোৱা হৈছে লগত থাকিব মেখেলা আৰু ব্লাউজৰ পিচটো এয়া চাওক কাপোৰযোৰৰ ছাইটপাৰিটো লগতে বনাই থোৱা আছে চাওক এয়া লগত থাকিব এইখন মেখেলাখন এয়া আৰু এইটো আহিব ব্লাউজৰ পিচটো এইটো আহিব ব্লাউজৰ পিচটো কাপোৰযোৰৰ প্ৰাইজ আহিব ছিক্সটিন হাণ্ড্ৰেড ৰুপিজ কেৱল মাত্ৰ ষোল্লশ টকাত এযোৰ ধুনীয়া ঘিচাৰযোৰা আপোনালোকে পাই আছে যদিহে পচন্দ হৈছে দেৰি নকৰিব স্ক্ৰীণশ্বটটো লৈ আমাৰ লগত যোগাযোগ কৰিব এইযোৰ এযোৰ আছে চাওক মেৰুণ আৰু হোৱাইটেৰে কৰা আছে আচলৰ কামটো কাপোৰযোৰ আছে মুগা কালাৰত এয়া চাওক কাপোৰযোৰ আছে মুগা কালাৰত আগৰ দেখুৱাই যোৱা কাপোৰকেইযোৰৰ ছেইম ডিজাইনেৰে হ'ব গতিকে মই গোটেই কাপোৰযোৰ মেলি নেদেখুৱাওঁ এনেকৈ দেখুৱাইছোঁ যদি আপোনালোকৰ এই কাপোৰযোৰ ভাল লাগিছে স্ক্ৰীণশ্বটটো লৈ আমাৰ লগত যোগাযোগ কৰিব এইকেইযোৰ এযোৰ আছে চাওক বেবী পিংক কালাৰত আছে কাপোৰযোৰ এয়া এনেকৈ মুগা ৰং আৰু ডাৰ্ক পিংক আৰু হোৱাইটেৰে আঁচলৰ কাম কৰা আছে লগত থাকিব মেখেলা চাদৰ লগত থাকিব মেখেলা আৰু কাপোৰযোৰৰ ব্লাউজৰ পিছটো প্ৰাইজ আহিব ছিক্সটিন হাণ্ড্ৰেড ৰুপিজ এইকেইদিন এইযোৰ এযোৰ আছে চাওক লেভেণ্ডাৰ কালাৰত আছে কাপোৰযোৰ এয়া লেভেণ্ডাৰ কালাৰত আছে চাদৰ মেখেলা ব্লাউজৰ পিচ এই সকলোবোৰ পাব আপোনালোকে প্ৰাইজ আহিব ছিক্সটিন হাণ্ড্ৰেড ৰুপিজ এইকেইন এইযোৰ এযোৰ আছে চাওক মুগা ৰঙত আছে কাপোৰযোৰ আৰু আচলৰ কাম কৰা আছে ব্লেক কালাৰত চাওক এয়া ব্লেক ৰেড হোৱাইট এই তিনিটা কালাৰেৰে কৰা আছে খুব বেছি ধুনীয়া এযোৰ ঘিচাৰ এম্ব্ৰইডাৰী মেখেলা চাদৰ প্ৰাইজ আহিব ছিক্সটিন হাণ্ড্ৰেড ৰুপিজ এয়া চাওক এইটো ব্লাউজৰ পিছটো যথেষ্ট ধুনীয়া যদিহে পচন্দ হৈছে অকণমানো দেৰি নকৰিব সোনকালে সোনকালে আমাৰ লগত যোগাযোগ কৰিব আজি মোৰ কালেকশ্যনসমূহ সিমানেই আছিলে মোৰ কালেকশ্যনসমূহ আপোনালোকৰ কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু কেনেকুৱা ধৰণৰ কালেকশ্যন নেক্সট ভিডিঅ'ত মোৰ পৰা চাবলৈ বিচাৰে তাকো কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো চাই যদি ভাল লাগিলে শ্বেয়াৰ কৰি দিব যাতে কম দামতে সকলোৱে কাপোৰসমূহ ল'ব পাৰে আৰু নতুনকৈ যিসকলে মোক ইউটিউবত চাই আছে তেওঁলোকে অনুগ্ৰহ কৰি মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে প্ৰথমতে চাবলৈ পায়